ৰাইজ নমস্কাৰ গ্ৰহণ কৰিব। অসমে সুধিছে শীৰ্ষ কাৰ্যসূচী যোগেদি আপোনালোকক সুধিব বিচাৰিছো কিছুমান প্ৰশ্ন। আজি প্ৰথমটো প্ৰশ্ন হল, ফৰেনাৰ্ছ ট্ৰিবিউনেলৰ 1600 প্ৰাৰ্থীয়ে কেতিয়া পাব নিযুক্তি পত্ৰ? অসম চৰকাৰে অনুষ্ঠিত কৰা 2019 চনৰ ফৰেনাৰ্ছ ট্ৰিবিউনেলৰ পৰীক্ষাত 1600 জন প্ৰাৰ্থী উত্তীৰ্ণ হৈছে, কিন্তু এইসকলে এই পৰ্যন্ত পোৱা নাই নিযুক্তি পত্ৰ। ইয়াৰে বহু সংখ্যক প্ৰাৰ্থীয়ে পুৰণা চাকৰি এৰি দিছিল নতুন চাকৰি যোগদানৰ আশাৰে। নিযুক্তি পত্ৰ নোপোৱাৰ ফলত এইসকল প্ৰাৰ্থীৰ ভৱিষ্যত অন্ধকাৰ। কোনে ল'ব এইসকলৰ ভৱিষ্যত সুৰক্ষাৰ দায়িত্ব? ৰাইজ, বিজেপিৰ লোকসকলে ভোট বিচাৰি আপোনাৰ ওচৰত আহিব। আপুনি তেওঁলোকক সুধিব যে ফৰেনাৰ্ছ ট্ৰিবিউনেলৰ 1600 প্ৰাৰ্থীয়ে কেতিয়া পাব নিযুক্তি পত্ৰ। ধন্যবাদ। জয় অসম।